নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অন্য এটা জব আপডেট ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আজি নতুনকৈ মুকলি হোৱা বিভিন্ন ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকৰ বাবে পুনৰ লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব। এক নম্বৰ জবটো নেক্সা গুৱাহাটী চেণ্ট্ৰেল পদ্মাৰ কাৰ ৱৰ্ল্ডৰ ফালৰ পৰা মুকলি হৈছে, ছিটুৱেশ্যন ভেকেণ্ট। নেক্সা গুৱাহাটী চেণ্ট্ৰেল পদ্মাৰ কাৰ ৱৰ্ল্ড প্ৰাইভেট লিমিটেড গড়চুক গুৱাহাটী ৰিকুৱাৰ্ছ। ৰিলেশ্যনশ্বিপ মেনেজাৰ পষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে ফৰ গুৱাহাটী এণ্ড নিয়েৰ বাই মাৰ্কেটছ। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেট বিচৰা হৈছে। লগতে জবটোৰ বাবে আপোনালোকৰ ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব, মেণ্ডেটৰী হয়। অট'মোবাইল এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব, লগতে টু হুইলাৰ মেণ্ডেটৰী হয়। চেলাৰী দিয়া হ'ব 25-30,000 পাৰ মান্থ। ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ চিভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব। লগতে কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰি ল'ব। দুই নম্বৰ জবটো হোটেল চুলিন গ্ৰেণ্ড 3-ষ্টাৰ হোটেলৰ ফালৰ পৰা মুকলি হৈছে। হোটেল চুলিন গ্ৰেণ্ড এ 3-ষ্টাৰ হোটেল ইন গুৱাহাটী আৰ আৰ্জেণ্টলি হায়াৰিং ফৰ দ্য ফলোয়িং পজিশ্যনছ। এ নম্বৰ পষ্টটো হৈছে FNB ছাৰ্ভিচ কেপ্টেইন ছুপাৰভাইজাৰ। জবটোৰ বাবে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 3-4 ইয়েৰ্ছ। IDS নলেজ মেণ্ডেটৰী এণ্ড শ্বুড বি ফ্ৰম হোটেল বেকগ্ৰাউণ্ড। বি নম্বৰ পষ্টটো হৈছে FNB ছাৰ্ভিচ এছ'চিয়েট। এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 1 ইয়েৰ, শ্বুড বি ফ্ৰম হোটেল বেকগ্ৰাউণ্ড। চি নম্বৰ পষ্টটো হৈছে ৰুম ছাৰ্ভিচ অৰ্ডাৰ টেকাৰ, এক্সপিৰিয়েঞ্চ 1-2 ইয়েৰ্ছ। এই জবটোৰ বাবে IDS নলেজ থাকিব লাগিব, মেণ্ডেটৰী হয়, এণ্ড শ্বুড বি ফ্ৰম হোটেল বেকগ্ৰাউণ্ড। ডি নম্বৰ বস্তু হৈছে ফ্ৰণ্ট অফিচ এছ'চিয়েট, এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 1 ইয়েৰ, IDS নলেজ মেণ্ডেটৰী এণ্ড শ্বুড বি ফ্ৰম হোটেল বেকগ্ৰাউণ্ড। জবকেইটাৰ বাবে হোটেল বেকগ্ৰাউণ্ডৰ পৰা অহা কেণ্ডিডেট বিচৰা হৈছে। কোনোবা যদি ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট আছে, তেখেতলোকে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ চিভি বা ৰিজিউমখন 13 মে'ৰ ভিতৰত পঠিয়াব লাগিব। পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয়, আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউ কাৰণে মতা হ'ব। 3 নম্বৰ জবটো সুগ্না ফুডছৰ ফালৰ পৰা মুকলি হৈছে। সুগ্না ফুডছ প্ৰাইভেট লিমিটেড ইজ লুকিং ফৰ লাইন ছুপাৰভাইজাৰ পষ্টৰ বাবে কেণ্ডিডেট বিচৰা হৈছে। ETS একৰছ আছাম। মিনিমাম কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ বিচাৰিছে। মিনিমাম HS পাছ 40% এবভ মাৰ্ক বিচৰা হৈছে আৰু মেক্সিমাম এজ 27 ইয়েৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। কোনোবা যদি ইণ্টাৰেষ্টেড প্ৰাৰ্থী আছে, তেখেতলোকে জিমেইল দুটা দিয়া হৈছে, যিকোনো এটা মেইলত আপোনালোকৰ চিভি বা ৰিজিউমখন সোনকালে পঠিয়াই দিব। পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয়, আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউ কাৰণে মতা হ'ব। 4 নম্বৰ জবটো ঊষা কোম্পানীৰ ফালৰ পৰা মুকলি হৈছে। ঊষা কোম্পানী লুকিং ফৰ কেণ্ডিডেটছ ফৰ ভেৰিয়াছ লোকেশ্যনছ, গুৱাহাটী, শিৱসাগৰ, তিনিচুকীয়া, আইজল, এইবোৰ লোকেশ্যনৰ বাবে কেণ্ডিডেট বিচৰা হৈছে। কোৱালিফিকেশ্যন মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ আৰু বিচাৰিছে, আৰু লগতে জবটোৰ বাবে মিনিমাম 6 মাহৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে। মিনিমাম 6 মাহৰ যিসকল কেণ্ডিডেটৰ ছেলছৰ অভিজ্ঞতা আছে, তেখেতলোকে আবেদন কৰিব পাৰিব। ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ চিভি বা ৰিজিউমখন 13 মে'ৰ ভিতৰত পঠিয়াব লাগিব। পাছলৈ যিসকল কেণ্ডিডেটে শ্বৰ্ট লিষ্টেড হয়, তেখেতলোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউ কাৰণে মতা হ'ব। আপোনালোকে জববোৰৰ বাবে এপ্লাই কৰোঁতে কোনটো পোষ্টৰ বাবে আবেদন কৰিছে আৰু কোনটো লোকেশ্যনৰ বাবে আবেদন কৰিছে, সেইটো সদায় মেনশ্যন কৰি দিব। বন্ধু বান্ধৱীসকল, এইখিনিতে এটা আপোনালোকলৈ সৰু ৰিকুৱেষ্ট। ভিডিঅ'টো চাই যদি ভাল পাইছে, লাইক এটা কৰিবলৈ নাপাহৰিব। লগতে চেনেলটো যদি প্ৰথমবাৰলৈ ভিজিট কৰিছে, ছাবস্ক্ৰাইব কৰি ল'ব। এনেকুৱা সকলো ধৰণৰ প্ৰাইভেট জব আপডেটবোৰ আপোনালোকে প্ৰতিদিনে পাই থাকিব। 5 নম্বৰ জবটো ঋষভ আইৰণ এণ্ড ষ্টীল প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা মুকলি হৈছে। ঋষভ আইৰণ এণ্ড ষ্টীল প্ৰাইভেট লিমিটেড ইজ আৰ্জেণ্টলি লুকিং ফৰ চেলছ এক্সিকিউটিভ। যোৰহাট লোকেশ্যনৰ বাবে কেণ্ডিডেট বিচৰা হৈছে। চেলছ এক্সিকিউটিভ শ্বুড বি এটলিষ্ট 1 ইয়েৰ এক্সপিৰিয়েঞ্চ ইন ছিমিলাৰ ফিল্ড, মাষ্ট বি এক্সপিৰিয়েঞ্চ ইন ছিমিলাৰ ফিল্ড, মাষ্ট হেড ড্ৰাইভিং লাইচেঞ্চ। জবটোৰ বাবে মিনিমাম 1 বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচাৰিছে, লগতে ড্ৰাইভিং লাইচেঞ্চ মেণ্ডেটৰী হয়, আপোনালোকৰ জবটোৰ বাবে থাকিব লাগিব। মিনিমাম কোৱালিফিকেশ্যন হায়াৰ ছেকেণ্ডেৰী পাছ বিচৰা হৈছে। চেলাৰী দিয়া হ'ব এজ পাৰ কোম্পানী ষ্টেণ্ডাৰ্ডছ। ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ চিভি বা ৰিজিউমখন 13 মে'ৰ ভিতৰত পঠিয়াব লাগিব। পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয়, আপোনালোকক যোগাযোগ কৰা হ'ব। 6 নম্বৰ জবটো আম্বে শক্তি ফুডৰ ফালৰ পৰা মুকলি হৈছে। আম্বে শক্তি ফুড হায়াৰিং প্ৰডাক্টবোৰ হৈছে কেণ্ডিজ, টফি, ললিপপ। পষ্টটো হৈছে এৰিয়া চেলছ অফিচাৰ। জবটোৰ বাবে 1-5 বছৰৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে। 1-5 ইয়েৰ ইন FMCG অনলি। লোকেশ্যন আছাম নৰ্থ ইষ্ট। চেলাৰী এজ পাৰ কোম্পেনী নৰ্মছ। অনলি FMCG এক্সপিৰিয়েঞ্চ হোল্ডাৰ এপ্লাই। জবটোৰ বাবে যিসকল কেণ্ডিডেটৰ FMCG অভিজ্ঞতা আছে, তেখেতলোকেহে আবেদন কৰিব। ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ চিভি বা ৰিজিউমখন 14 মে'ৰ ভিতৰত পঠিয়াব লাগিব। পাছলৈ যদি শ্বৰ্ট লিষ্টেড হয়, আপোনালোকক যোগাযোগ কৰা হ'ব বা আপোনালোকক ইণ্টাৰভিউ কাৰণে মতা হ'ব।
7 নম্বৰ জবটো অজগৰ ভেলী একাডেমি আজিয়াৰ ফালৰ পৰা মুকলি হৈছে। নেম অফ পোষ্ট গ্ৰেজুৱেট টিচাৰ, পোষ্ট এটা মুকলি হৈছে। ইংলিছৰ বাবে বিচাৰিছে টিচাৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন BA ইন ইংলিছ, ফ্লুৱেঞ্চি ইন ইংলিছ ইজ ডিজায়াৰ্ড। চেলাৰী মেনশ্যন কৰা নাই। জবটোৰ বাবে এপ্লিকেশ্যন ফিজ একো বিচৰা নাই। ইচ্ছুক প্ৰাৰ্থীসকলে সম্পূৰ্ণ বিনামূলীয়াকৈ আপোনালোকে আবেদন কৰিব পাৰিব। ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ বায়'ডাটা আৰু ডকুমেণ্টবিলাক আপোনালোকে পঠিয়াই দিব আৰু মেইল কৰি CV খন পঠিয়াওঁতে ছাবজেক্ট লাইনত কোনটো পোষ্টৰ বাবে আবেদন কৰিছে মেনশ্যন কৰি দিব। কণ্টেক্ট নাম্বাৰ দিয়া হৈছে। আপোনালোকে যদি আৰু অধিক কিবা জানিব বিচাৰে অফিচ আৱাৰ্ছত 14 মে'ৰ ভিতৰত যোগাযোগ কৰি ল'ব। 8 নম্বৰ, ভেকেঞ্চি ফলোয়িং পাৰ্চন ৱান্টেড আৰ্জেণ্টলি বাই লিডিং কোম্পানী ইন হস্পিটেলিটি চেক্টৰ ফৰ হোটেলছ এণ্ড ৰিজৰ্টছ ইন আছাম। 1 নম্বৰ বস্তু হৈছে জেনেৰেল মেনেজাৰ BHM উইথ MBA হেভিং মিনিমাম 15 ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ ইন হোটেল মেনেজমেণ্ট উইথ ফ্লুৱেঞ্চি ইন আছামিজ ইংলিছ এণ্ড হিন্দী স্পীকিং। জেনেৰেল মেনেজাৰ পোষ্টটোৰ বাবে মিনিমাম 15 বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচাৰিছে। 2 নম্বৰ বস্তু হৈছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভ। জবটোৰ বাবে মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব। BHM উইথ 5 ইয়াৰ্ছ এক্সপেৰিয়েঞ্চ। এই জবটোৰ বাবে 5 বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে উইথ ফ্লুৱেঞ্চি ইন আছামিজ ইংলিছ এণ্ড হিন্দী স্পীকিং। জবটোৰ বাবে আপোনালোকে অসমীয়া, হিন্দী আৰু ইংলিছ 3টা লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব। 3 নম্বৰ বস্তু হৈছে একাউণ্টেণ্ট। এডুকেশ্যনেল কোৱালিফিকেশ্যন BCOM ডিগ্ৰী বিচাৰিছে, লগতে 10 বছৰ অভিজ্ঞতা থকা কেণ্ডিডেট বিচৰা হৈছে। পাৰ্চনছ উইথ কোৱালিফিকেশ্যন এণ্ড এক্সপেৰিয়েঞ্চ লেছ দেন মেনশ্যন এবভ নিড নট এপ্লাই। মেনশ্যন কৰা অনুযায়ী যিসকল কেণ্ডিডেটৰ অভিজ্ঞতা আছে তেখেতলোকেহে আবেদন কৰিব। এপ্লাই উইথ ৰিচেণ্ট পাছপোৰ্ট ফটোগ্ৰাফ, ৰিজিউম এণ্ড ফটো কপিজ অফ অল্ড টেষ্টিমনিয়েলছ উইদিন 7 ডেইজ। ইচ্ছুক প্ৰাৰ্থীসকলে আজিৰ পৰা অহা 7 দিনৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব। আপোনালোকৰ সম্পূৰ্ণ বায়'ডাটা, লগতে ৰিচেণ্ট পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ আৰু সকলোবোৰ ডকুমেণ্ট আপোনালোকে মেইল কৰি পঠিয়াব পাৰিব। 18 মে'ৰ ভিতৰত আপোনালোকে আবেদন কৰি ল'ব। পাছলৈ যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব। 9 নম্বৰ জবটো ভাণ্ডিয়া ইণ্টাৰনেশ্যনেল স্কুলৰ ফালৰ পৰা মুকলি হৈছে। ভাণ্ডিয়া ইণ্টাৰনেশ্যনেল স্কুল, উই আৰ হায়াৰিং, জইন আৱাৰ টীম। ভেকেঞ্চি ফ্ৰণ্ট ডেস্ক অফিচাৰ পোষ্টৰ বাবে কেণ্ডিডেট বিচাৰিছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন বিচৰা হৈছে, গ্ৰেজুৱেট উইথ কম্পিউটাৰ নলেজ। এক্সপেৰিয়েঞ্চ বিচৰা হৈছে 3+ ইয়াৰ্ছ। জবটোৰ বাবে যদি কোনোবা ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেট আছে তেখেতলোকে জিমেইল দিয়া হৈছে। মেইলৰ জৰিয়তে আপোনালোকৰ CV খন পঠিয়াই দিব। পাছলৈ যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব। 10 নম্বৰ জবটো ইকৰা নেশ্যনেল একাডেমি গোৱালপাৰা ফালৰ পৰা মুকলি হৈছে। ইকৰা নেশ্যনেল একাডেমি গোৱালপাৰা ৰিক্ৰুইটমেণ্ট। 1 নম্বৰ পোষ্ট হৈছে পষ্ট গ্ৰেজুৱেট টিচাৰ মেথমেটিক্স। পোষ্ট এটা মুকলি হৈছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন MSc ইন মেথমেটিক্স, প্ৰিফাৰেবলি উইথ BEd। চেলাৰী দিয়া হ'ব 8 to 13,000। চেলাৰী মেৰিট আৰু এক্সপেৰিয়েঞ্চৰ ওপৰত ভিত্তি কৰি দিয়া হ'ব। 2 নম্বৰ, পোষ্ট গ্ৰেজুৱেট টিচাৰ ইংলিছৰ পোষ্ট এটা মুকলি হৈছে। এডুকেশ্যনেল কোৱালিফিকেশ্যন MA ইন ইংলিছ, প্ৰিফাৰেবলি উইথ BEd। MA ইন ইংলিছ, লগতে BEd ডিগ্ৰী থকা কেণ্ডিডেটসকলক প্ৰিফাৰেঞ্চ দিয়া হ'ব। জবটোৰ বাবে চেলাৰী দিয়া হ'ব 8 to 13,000। চেলাৰী এক্সপেৰিয়েঞ্চ আৰু মেৰিটৰ ওপৰত ভিত্তি কৰি দিয়া হ'ব। এজ লিমিট মিনিমাম 21 আৰু মেক্সিমাম 45 ইয়াৰ্ছলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ একো বিচৰা নাই। আপোনালোকে সম্পূৰ্ণ বিনামূলীয়াকৈ আবেদন কৰিব পাৰিব। কোনো ধৰণৰ ফিজ দিব নালাগে। ইণ্টাৰেষ্টেড আৰু ইলিজিবল কেণ্ডিডেটসকলে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ CV খন পঠিয়াব পাৰিব। আৰু লাষ্ট ডেট হৈছে 20 মে'। 20 মে'ৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব। এড্ৰেছটো দিয়া হৈছে, আপোনালোকে যোগাযোগ কৰিব পাৰে। ইকৰা নেশ্যনেল একাডেমি, নিয়াৰ ইউনিয়ন বেংক, গোৱালপাৰা। কণ্টেক্ট নাম্বাৰ দিয়া হৈছে, আপোনালোকে অফিচ আৱাৰ্ছত যোগাযোগ কৰি ল'ব। 11 নম্বৰ জবটো স্বাগত হস্পিটেলৰ ফালৰ পৰা মুকলি হৈছে। স্বাগত হস্পিটেল ৰিকুৱাৰ্ড কেথলেব টেকনিচিয়ান পোষ্টৰ বাবে কেণ্ডিডেট বিচাৰিছে। এক্সপেৰিয়েঞ্চ বিচৰা হৈছে 1 to 2 ইয়াৰ্ছ। জব ডেছক্ৰিপশ্যনখিনি দিয়া হৈছে, আপোনালোকে ভালদৰে এইখিনি চাই ল'ব। ৰেছপনচিবল টু পাৰফৰ্ম ইনভেণ্টৰী মেনেজমেণ্ট ফৰ দ্য কেথলেব, প্ৰভাইডিং এক্সেলেণ্ট কাষ্টমাৰ ছাৰ্ভিচেছ টু আৱাৰ পেচেণ্ট, ফিজিচিয়ানছ, অফিচাৰ্ছ এণ্ড কোৱৰ্কাৰ্ছ, ৰেছপনচিবল ফৰ ক্লিনিং ইকুইপমেণ্টছ এণ্ড কিপছ এণ্ড অৰ্ডাৰলি ৱৰ্ক এৰিয়া ফৰ ইম্প্ৰুভ এফিচিয়েঞ্চি, ফুলফিলছ ৰিকুৱাৰমেণ্টছ অফ স্ক্ৰাব পজিশ্যন, গিভিং কেয়াৰ এপ্ৰপ্ৰিয়েট টু এজ আণ্ডাৰ ছুপাৰভিজন অফ ফিজিচিয়ান। জব ৰেছপনচিবিলিটিখিনি দিয়া হৈছে, আপোনালোকে ভালদৰে চাই ল'ব। ইণ্টাৰেষ্টেড প্ৰাৰ্থীসকলে জিমেইল দিয়া হৈছে, তাতে আপোনালোকৰ CV বা ৰিজিউমখন 15 মে'ৰ ভিতৰত পঠিয়াব লাগিব। পাছলৈ যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক যোগাযোগ কৰা হ'ব। 12 নম্বৰ, লেকচাৰাৰ্ছ ৰিকুৱাৰ্ড ফৰ BEd টিচিং ইন এডুকেশ্যন ইংলিছ, ছ'চিয়েল ছায়েন্স, মেথ ছায়েন্স, আছামিজ, বেংগলী, সংস্কৃত, মিউজিক, ড্ৰামা, ডান্স, ফিজিকেল এডুকেশ্যন এণ্ড আৰ্ট। NCT কোৱালিফাইড কেণ্ডিডেটছ এপ্লাই। ইচ্ছুক প্ৰাৰ্থীসকলে 15 মে'ৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব।
এড্রেসটো দিয়া হৈছে চেয়ারমেন রেমেলি একাডেমি কলেজ বিএড বিজনী পোস্ট অফিস বিজনী ডিষ্ট্রিক্ট চিৰাং। ইচ্ছুক প্রার্থীসকলে জিমেইল দিয়া হৈছে, মেইলৰ জৰিয়তে আপোনালোকৰ সিভি খন পঠিয়াব পাৰিব। লগতে কন্টেক্ট নাম্বাৰ দিয়া হৈছে 7002180464। এই নাম্বাৰটোত আপোনালোকে যোগাযোগ কৰি ল'ব। বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই উপকৃত হ'ব। অহাকালিলৈ পুনৰ আন এটা নতুন জব আপডেট ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। ধন্যবাদ।